নমস্কাৰ, মই দীপক মেধি। 855 জন শ্বহীদৰ কেঁচা তেজ গচকি বা 855 জন শ্বহীদৰ কেঁচা তেজৰ বিনিময়ত হেনো অসম চুক্তি স্বাক্ষৰিত হৈছিল, আমি সেইখিনিলৈকে সকলোৱে জানো। কিন্তু অসম চুক্তি স্বাক্ষৰিত হোৱাৰ প্ৰাক মুহূৰ্তত অসম আন্দোলন কিদৰে হৈছিল, অসম আন্দোলনক নেতৃত্ব বহন কৰা সেই ছাত্ৰ সংগঠন বা অসমৰ জনসাধাৰণৰ মতামত কেনে আছিল, তেওঁলোকৰ ভাৱধাৰা কেনে আছিল, আৰু সেই সময়ৰ ভাৱধাৰা আৰু আজিৰ আন্দোলনকাৰীৰ ভাৱধাৰাৰ মাজত প্ৰভেদ কি আছে, সেই সম্পৰ্কে আমি সকলোবোৰ কথা পাতিম প্ৰেমানন্দ কাকতি, যিজন ব্যক্তিয়ে অসম আন্দোলনৰ প্ৰাক মুহূৰ্তৰ পৰা অৰ্থাৎ সাম্প্ৰতিক সময়ত সকলোৰে চৰ্চাত থকা আটাইতকৈ অসমৰ আটাইতকৈ অৰাজনৈতিক এটা দল বুলি কোৱা হয়, যিটো সদৌ অসম ছাত্ৰ সন্থা। আৰু সেই ছাত্ৰ সন্থাৰ জন্মলগ্নৰ পৰাই থকা এজন গুৰি ধৰোঁতা এইগৰাকী হৈছে প্ৰেমানন্দ কাকতি। আৰু তাৰো উপৰি এইগৰাকীয়ে হৈছে সেইগৰাকী প্ৰেমানন্দ কাকতি যাৰ ভনী অসম আৰক্ষীৰ বৰ্বৰ আক্ৰমণ বুলি কৈছো বা অসম আৰক্ষীৰ আক্ৰমণত স্তনত আঘাতপ্ৰাপ্ত হৈ স্তন কেঞ্চাৰ হৈ মৃত্যু সাৱটি ল'ব লগা হয়। আৰু সেইগৰাকী ভগ্নীৰ, এইগৰাকী দুৰ্ভগীয়া ভাতৃৰ আজিৰ চৰকাৰলৈ কি অনুৰোধ, চৰকাৰ সম্পৰ্কে তেওঁৰ ধাৰণা কি, আমি সেই সম্পৰ্কে জানো। তেন্তে প্ৰথমেই চিনাকি কৰি লৈছো এইগৰাকী সেই বিশেষ মই মহান ব্যক্তি বুলি কৈছো প্ৰেমানন্দ কাকতি ছাৰ, আপোনাক আমাৰ এই ইউটিউব চেনেললৈ স্বাগতম জনাইছো। প্ৰথমে জানিব বিচাৰো আন্দোলন আপোনালোকেও কৰিছিল, বৰ্তমানো চলি আছে আৰু হয়তো ভৱিষ্যতেও চলি থাকিব, কিন্তু আপোনালোকে কৰা আন্দোলন আৰু আজিৰ আন্দোলনৰ মাজত কিবা পাৰ্থক্য আছে নে, আপোনালোকৰ যি উদ্দেশ্য আছিল আজিও সেই উদ্দেশ্য নে কিবা অলপ বেলেগ আছে? 1979 চনৰ 8 জুন তাৰিখৰ পৰা আৰম্ভ হোৱা অসমৰ অস্তিত্ব ৰক্ষাৰ সংগ্ৰাম আছিল ঐক্যবদ্ধ সংগ্ৰাম, যাৰ নেতৃত্ব আছিল একক। অসমৰ বিভিন্ন দল সংগঠনক ঐক্যবদ্ধ কৰি নেতৃত্ব প্ৰদান কৰিছিল হলো অসম ছাত্ৰ সন্থাই, আৰু জাতি বৰ্ণ ধৰ্ম ভাষা নিৰ্বিশেষে অসমৰ 99% মানুহে এই আন্দোলনত কোনো ধৰণৰ এই নোহোৱাকৈ জঁপিয়াই পৰিছিল। আৰু ইয়াৰ মূল উদ্দেশ্যটোৱে আছিল যে অসমৰ পৰা বিদেশী নাগৰিক বহিষ্কাৰ কৰিব লাগে, বহিষ্কাৰ হ'ব লাগে, অৰ্থাৎ অসমৰ অসমীয়া জাতিৰ অস্তিত্ব ৰক্ষা হ'ব লাগে। কিন্তু বৰ্তমানৰ যিবিলাক অসমৰ বা অসমীয়া জাতিৰ অস্তিত্ব ৰক্ষাৰ সংগ্ৰাম আৰম্ভ হৈছে, তাত কিন্তু নেতৃত্বটো বহুতা বিভক্ত। ই অসমীয়া জাতিৰ বাবে মংগলজনক নহয়, ঐক্যবদ্ধ নেতৃত্বৰ অভাৱে আন্দোলনৰ সফল পৰিসমাপ্তিৰ ক্ষেত্ৰত কিছু বাধা আনে, এই কথা কিন্তু আমি স্বীকাৰ কৰিব লাগিব। এতিয়া কথাটো হৈছে আপোনালোকক এটা কথা জনাই থব বিচাৰো যে এইগৰাকী আন্দোলনকাৰী সাধাৰণ দৃষ্টিত আপোনালোকে ভাবিব পাৰে কোনোবা এটা অঞ্চলত বিশেষ অঞ্চলত আন্দোলন কৰিছিল, তেনেকুৱা নহয়। এইগৰাকী আন্দোলনকাৰী যেতিয়া এখেতে আছুত আছিল সদৌ অসম ছাত্ৰ সন্থা, সেই সময়ত এখেতৰ যিটো সহযোগী বা এখেতৰ লগত যি এগৰাকী আৰু আন আন্দোলনকাৰী আছিল, তাৰ ভিতৰত আছিল সৰ্বানন্দ সোণোৱাল, যি আমাৰ বৰ্তমান অসমৰ মুখ্যমন্ত্ৰী, আৰু আছে কেইগৰাকীমান বিশেষ বৰ্তমান সময়ত বিশেষ শক্তিশালী মন্ত্ৰী বা বিশেষ বিশেষ এখন আসনত বহি আছে, মন্ত্ৰী এম এল এৰ আসনত বহি আছে। কিন্তু মই সৰ্বানন্দ সোণোৱালৰ নামটো এইকাৰণে কৈছো যে সকলোৰে মুখ্যমন্ত্ৰী তেওঁ, গতিকে আঞ্চলিকতাবাদক লৈ যি আপোনালোকে আন্দোলন কৰিছিল বা আমাৰ অসমীয়াৰ অস্তিত্ব ৰক্ষাৰ বাবে যি আন্দোলন কৰিছিল, যেতিয়াই আন্দোলন হয় তেতিয়া সকলোৱে কয় যে জাতিৰ সংকটৰ বাবে আমি জাতিৰ অস্তিত্ব ৰক্ষাৰ বাবে এই আন্দোলন কৰিছো, কেইদিনমান আন্দোলন কৰিব। আন্দোলনৰ বহুত এনেকুৱা হয় যে আন্দোলনৰ প্ৰাক্ষণত সামাজিক প্ৰেক্ষাপটত, ৰাজনৈতিক প্ৰেক্ষাপটত কোনো ধৰণৰ ৰিলেচন নাথাকে, কোনো ধৰণৰ জ্ঞান নাথাকে, কিন্তু কিবা এটা বিষয় আহিব, চৰকাৰে এখন বিধেয়ক আনিব, কিবা এটা আইন আনিব, আন্দোলনত জঁপিয়াই পৰিলে যাৰ কণ্ঠস্বৰ ভাল, যাৰ সংলাপ ভাল, তেওঁলোকে আন্দোলনখনক নেতৃত্ব বহন কৰিব, আৰু তাৰ পিছত কেইদিনমান পিছত এটা ৰাজনৈতিক দলত জঁপিয়াই পৰিব বা যোগ দিব আৰু কব যে আন্দোলনটো এটা আৱেগিক হয়,
আবেগিক সিদ্ধান্ত গতিকে বিবেকেৰে পৰিচালিত হবলৈ হলে আমাক ক্ষমতা লাগিব ৰাজনৈতিক দলত যাব লাগিব আপোনালোকৰ দিনত হেতুই আছে কিন্তু তাক আপুনিও নিশ্চিত কৰিব নোৱাৰে কাৰণ দেখিছো আজি আপোনালোকৰ আন্দোলনকাৰীসকল সহযোগী আন্দোলনকাৰীসকল আজি মন্ত্ৰী এমএলএ আজিও হেতুই চলি আছে এটা মই কব বিচাৰো আন্দোলন কৰি যেতিয়া বিবেক লাগিব বুলি কয় ৰাজনৈতিক দলত জইন কৰে সেই সকল নেতাক বাৰু বিশ্বাস কৰিব পাৰিনে আপুনি বিশ্বাস কৰিবনে যিসকলে এতিয়া নতুনকৈ আছুত আছে আৰু ৰাজনৈতিক দলত যোৱাৰ যি বা ৰাজনৈতিক দল গঠনৰ খোৱা কামোৰা চলি আছে কুচকাৱাজ চলি আছে আপুনি সেইসকলক বিশ্বাস কৰিব পাৰেনে কাৰণ যিহেতু আপুনিও আন্দোলনকাৰী আছিল এসময়ত আদৰ্শ নীতি আৰু নিজৰ চিন্তাধাৰা আগত ৰাখি যিসকলে জাতি হত্যাৰ কথা চিন্তা কৰে তেওঁলোকে নিশ্চিতভাৱে ৰাজনৈতিক ক্ষমতাৰ দ্বাৰাই সমস্যা সমাধান কৰাৰ কথা নাভাবে আৰু মই এটা কথা নিশ্চিতভাৱে ক'ব লাগিব এইটো হৈছে যে অসম গণ পৰিষদ দল প্ৰকৃততে ক্ষমতাৰ ৰাজনীতিৰ কাৰণে গঠন হোৱা নাছিল বহু চিন্তা চৰ্চাৰ অন্ততে ই গঠন হৈছিল কিন্তু তাৰ পিছত নেতৃত্বৰ হোৱা কামোৰাইহে অসম গণ পৰিষদক ভিন্নমুখী কৰিছিল বৰ্তমানৰ ক্ষেত্ৰত যিবিলাক চিন্তা চৰ্চা হৈছে এই চিন্তা চৰ্চাৰ ক্ষেত্ৰত প্ৰতিগৰাকী ব্যক্তিয়ে কেনেধৰণে বা সংগঠনৰ নেতৃত্ব বহন কৰিয়ে কেনেধৰণে চিন্তা কৰিছে সেই কথা মই ক'ব বিচৰা নাই কিন্তু এইটো কথা ঠিক আদৰ্শহীনভাৱে আজি এই কথাটো স্পষ্ট হৈ পৰিছে যে বহুতেই আদৰ্শহীনভাৱে বৰ্তমান ৰাজনৈতিক ক্ষমতাক হস্তগত কৰিব বিচাৰিছে উদাহৰণস্বৰূপে জাতীয়তাবাদৰ কথা কোৱাসকলে আঞ্চলিকতাবাদৰ কথা কোৱাসকলে এতিয়া ৰাষ্ট্ৰীয়তাবাদৰ কথা ক'বলৈ আৰম্ভ কৰিছে এতিয়া প্ৰশ্নটো হৈছে যে অসমৰ জনসাধাৰণক জাতীয়তাবাদৰ মঞ্চত থাকি কোৱা কথাবোৰ আৰু বৰ্তমান ৰাষ্ট্ৰীয়তাবাদৰ মঞ্চত থাকি কোৱা কথাবোৰ ৰাইজে কোনটো কথা মানি ল'ব এইটো প্ৰশ্ন হৈছে গতিকে আপুনি সোধা প্ৰশ্নটোৰ উত্তৰ নিশ্চিতভাৱে ইয়াৰ মাজতে থাকিব গতিকে এতিয়া কথাটো হৈছে আপোনাক যদি সুধিব বিচাৰোঁ একেলগে আপোনালোকে হয়তো একেলগে খাইছিল বহিছিল শুইছিল কথা পাতিছিল আলোচনা কৰিছিল সমাজৰ উন্নয়নৰ কথা হয়তো সেই সময়ত পাতিছিল এতিয়াৰ অতুল বৰা এতিয়াৰ সৰ্বানন্দ সোণোৱাল এতিয়াৰ কেশৱ মহন্ত এতিয়াৰ ঋষিকেশ গোস্বামী আৰু আপোনাৰ লগত সেই খোৱা বহা একেলগে কথা পতা সেইসকলৰ মাজত কিবা পাৰ্থক্য পাৰিনে কেৱল সময়ৰ প্ৰভেদ ব্যক্তি একেই মই এটা কথা একেবাৰে কৈছো যে জাতীয়তাবাদৰ মঞ্চত থাকি কোৱা কথা আৰু বৰ্তমান ৰাষ্ট্ৰীয়তাবাদৰ মঞ্চত থাকি কোৱা কথাৰ মাজত নিশ্চিতভাৱে পাৰ্থক্য থাকিব সেই কথাখিনি মই আগতেও কৈছো এতিয়াও কম আৰু ভৱিষ্যতেও কম এতিয়া আপোনাক এটা কথা সুধিব বিচাৰো সাম্প্ৰতিক সময়ত কেইদিনমান আগতে কা আন্দোলন হৈ গ'ল ইমান বেছি অসম আন্দোলন আমি দেখা নাই আমি যিহেতু দেখা নাই আমি জন্মৰ পৰা আটাইতকৈ ডাঙৰ আন্দোলনটো গণ আন্দোলনটো দেখিছো কা আন্দোলন গতিকে কা আন্দোলনত শিল্পী সমাজৰ পৰা বিভিন্ন দল সংগঠনৰ পৰা একত্ৰিত হৈ ইমান বেছি আৱেগিক সংলাপ নিক্ষেপণ কৰা হ'ল যেন অসমীয়াৰ অস্তিত্ব একেবাৰে ধ্বংসৰ গৰাহত কিমান যুক্তিযুক্ততা সেয়া হয়তো সময়ে বিচাৰ কৰিব প্ৰত্যেকেই জানে কিন্তু এতিয়া কথা হৈছে তেওঁলোকৰ আহ্বানত শিশুৰ পৰা বৃদ্ধলৈকে সকলোৱে ৰাজপথত নামি পৰিছিল তাৰ ফলশ্ৰুতিত পাঁচগৰাকী মাতৃৰ বুকু ফুটা হৈছিল আপুনি জানে তাৰ পিছতে কেইদিনমান পিছতেই জাউৰক জাউৰে যেন এতিয়া ৰাজনৈতিক দলত গঠন যোগ দিবলৈ গৈছে আৰু তেওঁলোকে কৈছে কা আন্দোলন এটা আৱেগিক আন্দোলন আছিল এতিয়া কথাটো হৈছে কা আন্দোলন যদি আৱেগিক আন্দোলন আছিল তেন্তে তেওঁলোকে যদি আৱেগক কণ্ট্ৰল কৰিব নোৱাৰাকৈ আন্দোলন কৰিব আহিছিল এটা ৰাজনৈতিক দলত গৈ তেওঁলোকে বাৰু সফল নেতা হ'ব পাৰিব বুলি আপুনি ভাবে নেকি মই আগতেই কৈছো যে প্ৰকৃত আদৰ্শৱান মানুহক দেশ বুলিলে আদেশ নালাগে আৰু তেওঁলোকে কেতিয়াও নীতি আদৰ্শক বাদ দি কোনো আন্দোলনত সহযোগ নকৰে অসমীয়া জাতি গঠনৰ প্ৰক্ৰিয়াত অৰিহণা থকা প্ৰতিগৰাকী ব্যক্তিৰে যদি আমি বুৰঞ্জী চাওঁ বিষ্ণু প্ৰসাদ ৰাভাই আৱেগিক সত্তা লৈ আন্দোলন কৰা নাছিল তেওঁ নিজেই কৈছিল ইয়ে আজাদী জোঠা হে তেওঁ নিজেই কৈছিল ৰাজ্যে আছে দুইটি পাঠা একটিকালৈ একটি চাগা ৰাজ্যৰ যদি মংগল চাওঁ দুইটি পাঠা বলি দাওঁ এয়া আছিল দেশক ভাল পোৱা
আদর্শগত বিপ্লবীৰ বক্তব্য আৰু আজি যি সকল শিল্পীয়ে যে কালি কৈছে যে কালি মই আবেগত আন্দোলন কৰিছিলোঁ নহয় তেওঁ সুবিধাৰ বাবে কৰিছিল আমাৰ হিন্দীত এটা লাইন কয় চেল ভুখা সে মর যায়গা তুমি ঘাস নেই খাইগা আদর্শৰ বাবে মানুহ যিসকল আদর্শবান মানুহ তেওঁলোকে চৰকাৰৰ আতিশয্য বহন কৰিব তেওঁলোকে বিভিন্ন আতিশয্য বহন কৰিব তথাপি আদর্শৰ পৰা বিচলিত নহয় আৰু তেনেধৰণৰ আদর্শবান ব্যক্তিবিলাকেই জাতি হত্যা পৰীক্ষা কৰিব আৰু তেওঁলোকে কেতিয়াও ক্ষমতাৰ পিছত নদৌৰে যদি ৰাইজে তেওঁলোকৰ হাতত ক্ষমতা তুলি নিয়ে গতিকে এটা কথা স্পষ্টকৈ ক'ব পাৰি যে এয়া সুবিধাবাদী আন্দোলন এটা কিন্তু সুবিধাবাদীৰ বাবে এখন ভাল মঞ্চ ৰাজনেতা হোৱাৰ বাবে ৰাজনৈতিক দলত যোগ কৰাৰ বাবে আন্দোলন এখন ধুনীয়া মঞ্চ আৰু আপোনাৰ কথাৰ পৰা সেইটো স্পষ্ট হয় কিছু কিছুসকলৰ বাবে দুই এজনক বাদ দি এতিয়া কথাটো হৈছে আপোনাৰ ক্ষেত্ৰত যিটো আপুনি অতিশয্য শাস্তিও ভুগিব পাৰে তথাপিতো নিজৰ আদৰ্শক ত্যাগ নকৰে আপুনিও সেইসকল নেতাৰ লগত আছিল এতিয়া বৰ্তমান ৰাজনীতিৰ পথাৰত বাঘা বাঘা নেতা সেইসকলৰ লগত আপুনি আন্দোলন কৰিছিল আপুনিওতো মন্ত্ৰী এম এল এ হ'ব পাৰিলেহেঁতেন আপুনি আজি এই ঘৰত কিয় ৰৈ গ'ল মই আগতে কৈছো নহয় দেশ বুলিলে আদেশ নালাগে জাতিক নিয়ন্ত্ৰণ ৰক্ষা কৰাৰ স্বাৰ্থত মই জাতিৰ পৰা একো নিবিচাৰোঁ মাথো জাতিটো ৰক্ষা কৰিব লাগে আমাৰ উত্তৰ পুৰুষে যাতে আমাক ক'ব নোৱাৰে যে এওঁলোকে জাতি হত্যাক মানে এই কৰিছে যে প্ৰতাৰণা কৰিছে আমি জাতি হত্যাক প্ৰতাৰণা কৰাৰ কথা ভবা নাই কাৰণ মই এটা কথা সদায় মই সাধাৰণ মানুহৰ আগতো কওঁ যে অভকুলীয় ভেকুলী তত্তৰ কিয় বোপাই ককাৰ ভিত্তিটো মইনো এৰিম বা কিয় যদি অসমীয়া কৃষ্টি সংস্কৃতি জাতি এইবিলাক ৰক্ষা কৰিবলগীয়া হয় তেতিয়াহ'লে নিজৰ নিশ্চয় নিজৰ সত্তাটোক আগতে ৰক্ষা কৰিব লাগিব নিজৰ সত্তা ৰক্ষা নকৰাকৈ জাতিৰ সত্তা কেনেকৈ ৰক্ষা কৰিব এই কথা কিন্তু মই নাজানো গতিকে সেই সময়ত যিসকলে সেই সময়ত আন্দোলন কৰিছিল বিশেষকৈ অসম আন্দোলন যিসকলে সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰিছিল সেইসকলে নিজেতো অসম আৰক্ষীৰ অত্যাচাৰৰ বলি হৈছিল লগতে পৰিয়ালো হৈছিল আপোনাৰ ক্ষেত্ৰত তেনেকুৱা কিবা হৈছে নেকি ঘৰুৱা কিবা তেনেকুৱা আঘাতপ্ৰাপ্ত হ'ব লগা হৈছিল নেকি তাৰমানে অসম আন্দোলনৰ সময়ত বজালীকে আটাইতকৈ অত্যাচাৰটো বেছি হৈছিল সেই সময়ত বজালীৰ প্ৰতিটো পৰিয়ালৰে ল'ৰা ছোৱালী ডেকা ল'ৰাবিলাকে ঘৰ এৰি বাহিৰত থাকিবলগীয়া হৈছিল বাৰীত থাকিছিল মোৰ পৰিয়ালৰ ওপৰতো একেবাৰে দুৰান্ত অত্যাচাৰ আৰম্ভ হৈছিল ঘৰ ভাঙি দিছিল সতৰবাৰ ঘৰ ভাঙিছিল এবাৰ দুবাৰ নহয় সতৰবাৰ মাক কোবাইছিল আমি আহিবলোঁ আই কোবাইছিল মোৰ বাইদেউক কোবাইছিল যাৰ ফলত বাইদেউ মানে আঘাতপ্ৰাপ্ত হৈছিল মোৰ দাদাহঁতক জেললৈ লৈ গৈছিল ভাই ভনী সকল কিনিছিল মইতো নিজেও জেল খাইছোঁ সেইটো বেলেগ আনকি মই যেতিয়া ডিগ্ৰীৰ ফাইনেল পৰীক্ষা দিছিলোঁ শেষ পৰীক্ষাৰ দিনাখন হিষ্ট্ৰী থাৰ্ড পেপাৰৰ দিনাখন মই পলাই আহিবলগীয়া হৈছিল বিল্ডিঙৰ পৰা জঁপিয়াই বজালী কলেজত মই পৰীক্ষা দি থকা অৱস্থাত মোক পুলিচে এৰেষ্ট কৰিবলৈ যাওঁতে মই বিল্ডিঙৰ পৰা জঁপিয়াই পৰি ৰক্ষা পৰিছিলোঁ মোৰ পৰীক্ষাই দিয়া নহ'ল এটা বছৰ মই পৰীক্ষা বাদ দিব লগা হৈছিল শেষৰ পেপাৰখনৰ বাবে মই ডিগ্ৰী ল'ব নোৱাৰিলোঁ তাৰপিছত অতিশয্যা বহুতেই হৈছিল পল্টন বজাৰত মোক এৰেষ্ট কৰিছিল পুলিচে ধৰিছিল পুলিচ থানাৰ ভিতৰত অত্যাচাৰ কৰিছিল বিভিন্ন যিবিলাক অত্যাচাৰ এতিয়াও ঠাণ্ডাৰ দিন আহিলে আৰু আমি অনুভৱ কৰোঁ কিন্তু এটা কথা ঠিক যে যদিও আমি অত্যাচাৰৰ সন্মুখীন হৈছিলোঁ বেয়া লগা নাছিল কিন্তু বৰ্তমান বেয়া লাগে এইটো কাৰণতেই যে অসম আন্দোলনৰ বাবে হোৱা অসম চুক্তিক লৈ এতিয়া সেইসকল আন্দোলনকাৰীয়ে কিন্তু বিভিন্ন ধৰণৰ প্ৰশ্ন উত্থাপন কৰে তাৰ বাবে দুখ লাগে আৰু তেওঁলোকলৈ আমাৰ পুতৌ উপজে যে তেওঁলোকে এনেধৰণে অজ্ঞাতভাৱে অসম আন্দোলনক সমৰ্থন কৰিছিল নেকি যিটো কথা আজি যে অসম আন্দোলন অমুক আছিল অসম আন্দোলন তমুক আছিল বুলি তেওঁলোকে আজি মন্ত্ৰী এম এল এ হৈ ক'ব লগা হ'ল
এই অজ্ঞসকলৰ দ্বাৰা পৰিচালিত চৰকাৰে জনসাধাৰণক কি দিব এইটো কিন্তু আজি চিন্তনীয় বিষয় হৈছে। এতিয়া যিবিলাক আন্দোলন হৈ আছে বা আমাৰ যে যুৱচাম সহজতে ওলাই যায় কোনোবাই আহ্বান কৰে যে আমি জাতি ৰক্ষাৰ বাবে আন্দোলন কৰিব লাগে, ৰাজপথলৈ ওলাই আহক, অমুক কৰক তমুক কৰক আৰু ওলাই যায়, সেইসকলক কিবা ক'ব নেকি আন্দোলনত যাব লাগে নালাগে, কিয় লাগে কিয় নালাগে, কিবা আহ্বান জনাব নেকি বৰ্তমানৰ যুৱ প্ৰজন্ম? বৰ্তমানৰ যুৱ প্ৰজন্মক মই এটাই আহ্বান জনাব বিচাৰোঁ যে যিটো বিষয়ৰ ওপৰত আন্দোলন আৰম্ভ হ'ব তাৰ মৌলিক দিশটো ভাল ধৰণে চালি জাৰি চাই সেই দিশত অগ্ৰসৰ হোৱাটো কিমান উচিত অনুচিত চিন্তা চৰ্চাৰ মাজেৰে আগবাঢ়ি যাব লাগে। কোনো ৰাজনৈতিক নেতাৰ উচ্চস্তৰৰ ভাষণত তেওঁ আগবাঢ়ি নাযাওক, তেওঁ সেই কোনো ব্যক্তিয়ে আজিৰ মেক্সিমাম ব্যক্তিয়ে জনপ্ৰিয়তাৰ বাবে বিভিন্ন ধৰণৰ কাৰ্যসূচী গ্ৰহণ কৰে, সেই কাৰ্যসূচীসমূহত যাওঁতে কিমান দূৰ বাস্তৱসন্মত আৰু মৌলিকতাৰ মাজত থকা দিশ এই দিশটোত আজিৰ ডেকা প্ৰজন্মই চালি জাৰি চাই আগবাঢ়ক, জাতিৰ ক্ষেত্ৰত ঐক্যবদ্ধ হৈ থাকক, এই আশা ৰাখিছোঁ। আৰু এই আশা ৰাখি মই যুৱ প্ৰজন্মৰ ওপৰত আস্থা প্ৰকাশ কৰিছোঁ। গতিকে আপোনালোকে এইগৰাকী ব্যক্তিৰ হয়তো যিটো সদায় যিয়ে জাতিৰ বাবে চিন্তা কৰি আহিলে, জাতিৰ সংকটত বিভিন্ন আন্দোলনত জঁপিয়াই পৰিলে, বিভিন্ন ক্ষেত্ৰত ঘৰৰ মানুহৰ পৰা আত্মীয় কুটুমেও তেওঁৰ সেই আন্দোলন কৰাৰ বাবে শাস্তি ভুগিবলৈও অকণো কুণ্ঠাবোধ নকৰিলে, সেইগৰাকী ব্যক্তিৰ ওচৰলৈ আহিলোঁ, আপোনালোকে বহুত কথা জানিলে। শেষত তেখেতৰ মন্তব্যৰ আঁত ধৰি এটা কথাই ক'ব বিচাৰোঁ, আপোনালোকে কাৰো আৱেগিক সংলাপত বিবেকক কুটুৱাই নিদিব, যি কৰে নিজক বিবেকক প্ৰাধান্য দিব আৰু তাৰপিছতহে আপোনালোকে আগবাঢ়ি যাব। গতিকে ভৱিষ্যতে যদি আপোনালোকে এখেতৰ পৰা আৰু কথা কিবা জানিব বিচাৰে, ক'ব বিচাৰে, কমেণ্ট বক্সত জনাব, নিশ্চয় তেখেতৰ ওচৰলৈ আকৌ আহিম। গতিকে আপুনি ইমানখিনি সময় আমাক দিলে বহুত বহুত আপোনাক ধন্যবাদ, আগলৈও লগ পাম বুলি আশা।